জিএমচিয়ে চৌহদত দুৰ্বৃত্তৰ তিহিল খিলনি দিনে নিশাই ৰোগীৰ পৰা সংগ্ৰহ কৰে হাজাৰ হাজাৰ টকা। আই চি ইউ দিয়াৰ নামত টকাৰ সৰলোকেই লম্পটৰূপী দুৰ্বৃত্তৰ। জিএমচিএইচত চুৰ ডকাইত সংঘটিত হোৱাৰ অভিযোগ ৰোগী আত্মীয়ৰ। প্ৰথমেই মন কৰক এইকেইখন ফটোগ্ৰাফলৈ। জিএমচিএইচ চৌহদত চিকিৎসাৰ নামত অহা ৰোগী আত্মীয়ক ৰামথগন দি টকা সংগ্ৰহ কৰা অথবা মোবাইল লৈ উঠা হোৱা এইকেইটা লম্পট। সাধাৰণ আত্মীয়ৰ পৰা মোবাইল ফোন অথবা পইচাৰ বেগ লৈ পলায়ন কৰাৰ সমান্তৰালভাৱে ৰোগীক তেজ দিয়া উন্নত চিকিৎসাৰ বাবে আই চি ইউ দিয়াৰ নামত সংগ্ৰহ কৰে হাজাৰ হাজাৰ টকা। বুধবাৰে সংঘটিত হোৱা একেই ঘটনাৰ বিৱৰণ দিলে ভুক্তভোগী আত্মীয়ই। ৰোগীক আই চি ইউ দিয়াৰ নামত ছহেজাৰ টকা বিচাৰি চিকিৎসালয়ৰ ভিতৰত সোমাল দুৰ্বৃত্ত। আৰু তাৰ পিছৰ কাহিনী শুনক। বাৰটাৰ পৰা এটাৰ ভিতৰত এজন ল'ৰা মানে অকণমান ব্যক্তি এজন আহিল আৰু তাৰপিছত মোক কৈছে যে দুবাৰমান ওলোৱা সোমোৱা কৰিছে আমাৰ ৰুমত। তাৰপিছত মোক কৈছে ফৰ্মেল ড্ৰেছত আহিছিলে মানুহজন ঠিক ঠাক আৰু দেখিবৰ কাৰণে। তাৰপিছত মোক সুধিছে যে 52 নম্বৰ বেড এইখন নেকি। মই কৈছোঁ হয়। কৈছে মোক মেডিকেল ষ্টাফৰ পৰা পঠিয়াইছে আপোনাৰ পেচেণ্টজনক আই চি ইউত এডমিট কৰিব লাগিব। মই কৈছোঁ হয় নেকি এতিয়া কি কৰিব লাগিব আমি। তেখেতে ক'লে যে 5 দিনৰ কাৰণে এডমিট কৰিব লাগিব। যদি 5 দিনৰ কাৰণে আপোনাৰ 7,000 টকা খুজিছে আমি কি কৰিব লাগিব কওঁতে 7,000 টকা পে' কৰিব লাগিব। তাৰপিছত কৈছে যে যদি কিবা কাৰণত 5 দিনতকৈ কমে টাইমটো তেতিয়া আপোনাৰ পইচাটো ঘূৰাই দিয়া হ'ব। ইয়াতে জানামতে থানাত কোৱা মতে ছাৰে কোৱা মতে যে জি এম চিত মানে ডেইলি 8-11 কেছ এইটো হৈয়ে থাকে ডেইলি। হয়তো কাৰোবাৰ ডক্টৰৰ পৰা মোবাইল চুৰ কৰিব নহ'লে কাৰোবাৰ কেবিন দিয়াৰ নামত পইচা দালালে ল'ব আই চি ইউ নিয়াৰ নামত ল'ব ব্লাডৰ হেৰিত ল'ব মানে এইটো মানে নৰ্মেল কেছ বুলি এতিয়া মানে গম পোৱা গৈছে। কেঁচু খান্দোতে ওলাল সাপ। বৃহস্পতিবাৰে জি এম চিৰ অধীক্ষক ডাক্তৰ অভিজিৎ শৰ্মাৰ ওচৰ পালেহি আৰু এগৰাকী ভুক্তভোগী আত্মীয়। চিকিৎসা দিয়াৰ নামত 18,000 টকা বিচাৰিলে ৰোগীৰ আত্মীয়ৰ পৰা। প্ৰথমে 13,000 টকা আগধন, ৰিলিজৰ পিছত আদায় কৰিলে পুনৰ 5,000 টকা। ইয়াতে আমি লৈ আহিছোঁ। লৈ অহাৰ পিছত ডক্টৰক দেখাৰ পিছত মানে যিখিনি টেষ্ট কৰালৈকে টেষ্টটো কৰালো কৰাৰ পিছত কৈছে এডমিশ্যন দিব লাগিব। তেতিয়া মষ্ট প্ৰবাবলি ছিটৰ কিবা প্ৰব্লেম আছে দেন আল্টিমেটলি দিছ মেন এপ্ৰ'চ দাস যে আমি মই কৰাই দিম আপোনালোকে চিন্তা কৰিব নালাগে। তেওঁ এইটো অৰ্থপেডিক অপিডিৰ ওচৰত তাৰপিছত এজ বিকজ মানে তেওঁৰ লগত কোনো গাৰ্জিয়ান নাছিল তাৰ সৰু ভাগিন এটা আছিল উপায় নাপায় তাৰমানে সেই লগত ডিল কৰিব লওক। ডিল কৰাৰ পিছত মানে 13,000 এডভান্স আছিল তেতিয়া তাত তাত 15,000 আছিল মানে 2,000 টকা খৰচা হ'ল পৰীক্ষা চৰকাৰ তাতে 13,000 টকা দিলে। তাৰপিছত আকৌ ৰিলিজ হোৱাৰ সময়ত আকৌ 5,000 টকা দিয়াৰ পিছতহে তাৰপিছত ৰিলিজ হৈছিল। এতিয়া প্ৰশ্ন হয় অচিনাকি দুৰ্বৃত্তক কোনে অনুমতি দিয়ে চিকিৎসালয়ৰ কাউণ্টাৰৰ ভিতৰত? কৰ্মচাৰীৰ সৈতে কিদৰে কাউণ্টাৰত বহিব পাৰে লম্পটৰূপী ডকাইত চন্দন দাস? প্ৰকৃতাৰ্থত সংগ্ৰহ কৰা ধনৰ ভাগ বতৰাও হয় নেকি কাউণ্টাৰৰ ভিতৰত, যাৰ বাবেই বৰ্খাস্ত হ'ল দুগৰাকী কৰ্মচাৰী উমেশ বৰ্মন আৰু অনিতা দাস? যোনখন ফটো দিছে এই মানুহজনে কাউণ্টাৰৰ ভিতৰৰ ফালে সোমাই আছে, সেইকাৰণে এইজন মূৰ্খ আমাৰ কাৰণে বাহিৰৰ মানুহ হয়। সেইকাৰণে সেই অৰ্থপেডিক্স ডিপাৰ্টমেণ্টত সেই কাউণ্টাৰত যিমান মানুহ বহি আছে মই চবৰে এগেইনষ্টে ক্ৰিমিনেল নেগলিজেঞ্চ দিম। কেলে এইটো কোনো এমপ্লয়ীয়ে বাহিৰৰ মানুহ ভিতৰত বহাব নোৱাৰে আৰু মই আজিয়ে আই উইল এনচিয়'ৰ ডেট দে অল গেট ছাছপেণ্ডেড ইমিডিয়েটলি এণ্ড ক্ৰিমিনেল নেগলিজেঞ্চৰ কাৰণে তেখেতৰ তাহাঁতৰ ওপৰতো মই FIR লওঁ। গুৱাহাটী মেডিকেল কলেজ হাস্পাতালৰ অধ্যক্ষ ডাক্তৰ অভিজিৎ শৰ্মাৰ তৎপৰতাত বৃহস্পতিবাৰে পুৱাই ধৰে এইকেইটা লম্পটক। বৰ্তমান ভঙাগড় আৰক্ষীৰ জিম্মাত আছে এইকেইটা অভিযুক্ত। আনহাতে বৰ্তমানো পলায়নৰ চেষ্টা কৰি আছে কাউণ্টাৰত বহি চিকিৎসালয়ৰ কৰ্মী বুলি নিজকে চিনাকি দিয়া ডকাইত চন্দন দাস। এইখিনিতে আৰু এটা প্ৰশ্ন ভঙাগড় আৰক্ষীলৈ। চিকিৎসালয়ৰ চৌহদতে আৰক্ষী থানা থকাৰ পিছতো কিদৰে তিখিল খিলে আছে অচিনাকি দুৰ্বৃত্ত? সমাধান হ'বনে দুখীয়া মধ্যবিত্তৰ ওপৰত হোৱা ডকাইতিৰাজ? ইফালে জি এম চিএ চৌহদত হোৱা কাণ্ডক লৈ তীব্ৰ অসন্তুষ্ট অধীক্ষক ডাক্তৰ অভিজিৎ শৰ্মা। মোৰ মই অচিনাকি মানুহ এটা
কোনোবা এটা মানুহক মই আহি পেলাই ইয়াতে বহিব দিম নেকি? এমপ্লয় নহ'লে নিদিওঁ, এইটো এইটো ভুল হ'ল কি নাই? কোনো অচিনাকি ব্যক্তিক চিকিৎসাৰ নামত টকা দিয়াৰ পৰা সাৱধান হ'বলৈ আহ্বান অধীক্ষক অভিজিৎ শৰ্মাৰ। আমাৰ কেশ কাউণ্টাৰ আছে, কেশ কাউণ্টাৰত পইচা দিব লাগে, তেতিয়াহ'লে আমাৰ ৰিচিপ্ট এখন দিয়ে, আই চি ইউ কাৰণে আমাৰ ৰিকুইজিশ্যন থাকে, এই গোটেইখিনি প্ৰচিজাৰ্ছ মই জেনেৰেল পাব্লিকক কওঁ কি ফ'ল' কৰিব লাগিব। সেইখিনি ফ'ল' কৰিলেহে আমি এইবোৰ মানুহ আৰু এনেকুৱা কোনোবা মানুহে যদি পইচা বিচাৰে তেতিয়াহ'লে ইমিডিয়েটলি আমাৰ অফিচত ৰিপৰ্ট কৰিব লাগে, তেতিয়াহ'লে আমি একশ্যন ল'ব পাৰোঁ ফ্ৰম দ্য পুলিচ। ভিডিঅ' জাৰ্ণেলিষ্ট মুন বৰাৰ সহযোগত গুৱাহাটীৰ পৰা অনুপজ্যোতি নাথৰ ৰিপৰ্ট, ঈশান নিউজ।